Hey guys, welcome back to my YouTube channel. It's Manisa. Etia ami goi asu control dukanor loi. Etia notun ke system ulaise. He system e jodi ami nokoru tetia hale ama sound nidiye bole. To ami hedu kame koibolo goi asu. Ta kenekua dhoronor ki kore to moi hokolukhini apnalukok dekhuam. তো আপোনালোকে চাই থাকিব গৈ আছো কিয়নো পঠাই দি গলে শর্টকাট হয় সেইকাৰণে আমি পঠাই দি গৈ আছো আৰু মোৰ লগত গৈছে বা আৰু ভাইটি মাহতে মা আৰু দেউতাই আগতে কৈ ললে আমি আমাৰ স্কুল হোৱা কাৰণে আমি যাবলৈ এনেকে সময় পোৱা নাছিলোঁ সেইকাৰণে আজি স্কুল আজি 12টা বজালৈকে আছিল স্কুল সেইকাৰণে ছুটি হ'ল তো আমি আহিলোঁ এইটো হৈছে আমাৰ পুলিচ থানা বগীবিল অঞ্চলৰ পুলিচ থানা হয় আৰু এই টাৱাৰটো আমাৰ ইয়াত নতুনকৈ বহাইছে জিঅ' টাৱাৰ হয় জিঅ' টাৱাৰ থকাৰ কাৰণে আমাৰ এতিয়া নেটৱৰ্ক স্পীড চলে যোৱাকেইদিন পূৰা বৰষুণ দিছিল সেইকাৰণে ৰাস্তাবোৰ বোকা হৈ গৈছে পূৰা আৰু এইটো হৈছে আমাৰ কণ্ট্ৰল দোকান আৰু ইয়াত আছে ফিংগাৰপ্ৰিণ্ট ডিভাইচ ইয়াত পোনপ্ৰথমে ৰেচন কাৰ্ডৰ নাম্বাৰ দিব লাগিব আৰু ৰেচন কাৰ্ডৰ নাম্বাৰ দিয়াৰ পাছত আধাৰ কাৰ্ডৰ নাম্বাৰ দিব লাগিব আৰু আধাৰ কাৰ্ডৰ নাম্বাৰ দিয়াৰ পাছত ফিংগাৰপ্ৰিণ্ট দিব লাগিব আৰু আমাৰ কামখিনি হৈ যাব সেনেকৈ ইয়াত চোৱক ফুল আলু পায় ইফালে গোটেইখিনি ফুল আলু ইফালেও ফুল আলু যদি আপোনালোকে ফুল আলু খাব বিচাৰে লোকেল ফুল আলু তেন্তে আপোনালোকে কণ্টেক্ট নম্বৰটো লাগে তেন্তে মই ডেছক্ৰিপশ্যন বক্সত তলত দি দিম আপুনি আলু আৰু ৰঙালাও ইয়াছ ৰঙালাও আপুনি যিমান পাৰে আপুনি ইয়াত কিনিব পাৰে যদি বিয়া চিয়া কিবা আছে যদি আপুনি বস্তাই বস্তাই উঠাব পাৰে কুইণ্টেল কুইণ্টেল উঠাব পাৰে ৰঙালাও ইতিমধ্যে খতম হৈ গৈছে শেষ হৈ গৈছে তো ৰঙালাও পাব ৰঙালাও পাব এয়া পাব আপুনি বগীবিল চালখোৱা চালখোৱা মোৰ নম্বৰত কণ্টেক্ট কৰিলেও হ'ব আৰু নহ'লে মই কণ্টেক্ট নম্বৰটো দি দিম আমাৰ খুৰাৰ তো পাই যাব আপোনালোকে যিমান বিচাৰে সিমান পূৰা লোকেল আলু একদম সৰুকৈ মিহি মিহি কৰি একদম ভাজি খাব লাগে আহা কি মজা লাগিব তো কণ্টেক্ট কৰিব লাগে যদি ই লৈ ল'লে দুকেজি চাৰি কেজি আলু আলু ভাজি খাই ভাল পাওঁ চ' আলু ভাজি এইফালে লৈছে সৰু টাইপৰ এইফালে লৈছে অকণমান ডাঙৰ টাইপৰ এইটো বইল কৰি আপুনি ভাজিও খাব পাৰে বহুত ভাল লাগে এইফালে আমাৰ টিকলি টাকলো হেই এইফালে তাইৰ বাহ হাই বোলো আলু ল'লো আলু ল'লো বোলো পাপা কৈছে বোলতে আলু ল'লো আলু কাহাঁ পে বেট কে বোলতে ইয়াৰ পে বেট কে আলু ল'লো ভিন্দি মে খায়ে ওর কিয়া বোলতে আলু ল'লো ভিন্দি মে খায়ে এতিয়া মই
ভিডিওটো ইয়াতে সমাপ্ত কৰিব বিচাৰিছোঁ দেই। আৰু যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু ভিডিঅ'টো কেনেকুৱা হৈছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু মোৰ ভিডিঅ'টো আগলৈও যদি চাব বিচাৰে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। থেংক ইউ, বাই।